নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহ আৰু অসমত থকা অভয়াৰণ্যসমূহৰ বিষয়ে আমি আলোচনা কৰিম। ৰাষ্ট্ৰীয় উদ্যান কেইখন আছে, তাৰপিছত কিমানজনৰ ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি কৰা লাভ কৰিছিলে, মানে আটাইখিনি আমি ডিটেইলছত আলোচনা কৰিম, যাতে ADRE গ্ৰেড 3 আৰু গ্ৰেড 4ৰ এক্সামৰ কাৰণে সুবিধা হয়। কাৰণ ADREত অসমৰ অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানৰ পৰা এটা বা দুটা কুৱেশ্যন থাকিবই। তো তাৰ কাৰণে আমি ডিটেইলছত গোটেই ভিডিঅ'টো আলোচনা কৰিম। প্ৰথমে আমি ৰাষ্ট্ৰীয় উদ্যানকেইখনৰ বিষয়ে প্ৰথমে চাই লওঁ। অসমৰ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যাটো হৈছে 7। তো প্ৰথমে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, এইটো এখন বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ বুলি কোৱা হয়, ৱৰ্ল্ড হেৰিটেজ ছাইট। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন অসমৰ নগাঁও আৰু গোলাঘাট জিলাৰ মাজত অৱস্থিত, মানে নগাঁও আৰু গোলাঘাট দুইখন জিলাতে পৰে। তাৰপিছত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন 1974 চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰে। ইয়াৰ চনটো ইম্পৰ্টেণ্ট, কাৰণ কিমান চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে স্বীকৃতি লাভ কৰে তেনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব পাৰে। তো 1974 চনত, তাৰপিছত 2006 চনত ইয়াক ৰাষ্ট্ৰীয় উদ্যানখনক বাঘ সংৰক্ষণ ক্ষেত্ৰ হিচাপে স্বীকৃতি লাভ কৰে, এইটো এটা ইম্পৰ্টেণ্ট। তাৰপিছত নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো হৈছে 1985 চনত ইউনেস্কোৰ দ্বাৰা ইয়াক বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছে, এইটো ইম্পৰ্টেণ্ট হয়। কাজিৰঙাক কেতিয়া বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিলে, এইটো ইম্পৰ্টেণ্ট হয় 1985ত। কাজিৰঙাৰ তাৰপিছত কি আৰু, কাজিৰঙাত এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত, এইটো আমি সকলোৱে জানো। তাৰপিছত নেক্সট আহিলে মানাহ ৰাষ্ট্ৰীয় উদ্যান। মানাহ ৰাষ্ট্ৰীয় উদ্যান অসমৰ বাক্সা জিলাত অৱস্থিত আৰু 1973ত ৰাষ্ট্ৰীয় উদ্যানখনক কি কৰা হৈছিলে, বাঘ প্ৰকল্প হিচাপে ঘোষণা কৰা হৈছিলে। তাৰপিছত 1985 একেটা চনতে, মানে কাজিৰঙা আৰু মানাহ দুইখনকে ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে, বিশ্ব ঐতিহ্য অঞ্চল হিচাপে স্বীকৃতি প্ৰদান কৰিছিল। তো দুখন ৰাষ্ট্ৰীয় উদ্যান আমাৰ বিশ্ব ঐতিহ্য অঞ্চলৰ ভিতৰত পৰে, কাজিৰঙা আৰু মানাহ। তাৰপিছত 1990 চনত ৰাষ্ট্ৰীয় উদ্যানক অভয়াৰণ্যৰ পৰা ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰিছিলে। তাৰপিছত নেক্সট আহিলে ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ওৰাং ৰাষ্ট্ৰীয় উদ্যানখন আছে শোণিতপুৰ আৰু দৰং জিলাত। তাৰপিছত এইখন 1993 চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰে। প্ৰথমে অভয়াৰণ্য আছিলে, 1993 চনত ইয়াক কি কয় ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। তাৰপিছত নেক্সট আহিলে আমাৰ নামেৰি ৰাষ্ট্ৰীয় উদ্যান। নামেৰি ৰাষ্ট্ৰীয় উদ্যানখন অসমৰ শোণিতপুৰ জিলাত আমাৰ দুখন ৰাষ্ট্ৰীয় উদ্যান আছে, নামেৰিখনো শোণিতপুৰ জিলাতে আছে। আৰু এইখন 1985, মানে যেতিয়া কাজিৰঙাক ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰিছিলে, সেই একেটা চনতে কি কৰে, নামেৰি উদ্যানখন অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰে। প্ৰথমে অভয়াৰণ্য হিচাপে কৰে, তাৰপিছত 1998ত ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰে। তাৰপিছত 2000 চনত ইয়াক বাঘ প্ৰকল্প হিচাপে ঘোষণা কৰে। আমি 3খন ৰাষ্ট্ৰীয় উদ্যানত বাঘ প্ৰকল্প পালোঁ, কাজিৰঙা পালোঁ, তাৰপিছত মানাহ পালোঁ আৰু এতিয়া নামেৰি পালোঁ। তাৰপিছত নেক্সট 5নম্বৰ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ডিব্ৰু চৈখোৱা। ডিব্ৰু চৈখোৱা বিশেষকৈ বনৰীয়া ঘোঁৰা আৰু দেওহাঁহৰ কাৰণে বিখ্যাত, এইটো আমি সকলোৱে জানো। আৰু এই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন আছে ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত আছে। আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন 1999 চনত অভয়াৰণ্যৰ পৰা ৰাষ্ট্ৰীয় উদ্যানলৈ স্বীকৃতি প্ৰদান কৰা হয়। তাৰপিছত নেক্সট 6নম্বৰ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। এইখন আছে কোকৰাঝাৰ জিলাত আৰু ইয়াৰ চনটো ইম্পৰ্টেণ্ট হয়, 2021 চনৰ 5 জুন, মানে বিশ্ব পৰিৱেশ দিনা, 2021 চনৰ বিশ্ব পৰিৱেশ দিনটোৰ দিনা কি কৰা হয়, এই যিখন ৰাষ্ট্ৰীয় উদ্যান ৰাইমনা, ইয়াৰ আগৰ প্ৰথম নামটো আছিলে গোসাঁইগাঁও সংৰক্ষিত বনাঞ্চল আছিলে, তাৰপৰা কি হয় ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ইয়াক স্বীকৃতি প্ৰদান কৰা হয়, ইম্পৰ্টেণ্ট হয় ইয়াৰ চনটো। তাৰপিছত নেক্সট আহিলে আমাৰ দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান আছে আপোনাৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত। ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত থকা আমি ৰাষ্ট্ৰীয় উদ্যান দুখন পালোঁ, এখন পালোঁ ডিব্ৰু চৈখোৱা আৰু এখন আমি পালোঁ দিহিং পাটকাই। তাৰপিছত নেক্সট 2004 চনত দিহিং পাটকাইক অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। আৰু এই যেতিয়া ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানক স্বীকৃতি প্ৰদান কৰে তাৰ ঠিক 4 দিন পিছত, সেইটো আছিলে 5 জুন, বিশ্ব পৰিৱেশ দিনা 2021 চনৰ 5 জুনত, আৰু এইটো হ'ল 2021 চনৰ 9 জুনত ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়। তাৰপিছত আহিলোঁ আমি, এইকেইখন আছিলে ৰাষ্ট্ৰীয় উদ্যান। তাৰপিছত আহিলে আমাৰ অসমৰ অভয়াৰণ্যখনেই, ৱাইল্ড লাইফ চেঞ্চুৰী। অসমৰ অভয়াৰণ্যৰ সংখ্যা হৈছে 17খন। তো তাৰে ভিতৰত
নামবিলাক আৰু ক'ত ক'ত আছে সেইখিনি আমি চাই লওঁ। প্ৰথমে আহিলে পবিতৰা। পবিতৰাখন আছে আমাৰ মৰিগাঁও জিলাত আছে আৰু এখন 1971 চনৰ 18 নৱেম্বৰত অসম চৰকাৰে পবিত্ৰ সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হয়। তাৰপিছত 1987ত অভয়াৰণ্য হিচাপে ঘোষণা কৰা হয়। ইয়াত অভয়াৰণ্যৰ ভিতৰত এইখনত আমি হিয়াগড় দেখিবলৈ পোৱা যায়। তাৰপিছত আমি বিভিন্ন বাকী নাহৰপুখুৰী বা এইবিলাক কমন আৰু। তাৰপিছত নেক্সট আহিলে গৰমবাদী অভয়াৰণ্য। গৰমবাদী অভয়াৰণ্যখন আছে কাৰ্বি আংলং জিলাত। এইখন হৈছে 1952ত গৰমবাদী অভয়াৰণ্য হিচাপে ঘোষণা কৰা হয়। তাৰপিছত ইয়াত প্ৰকৃততে মানে গৰমবাদী উহ পোৱা যায়। তাৰপিছত বিভিন্ন ধৰণৰ এইবিলাক বনৰীয়া জীৱ জন্তু নাহৰপুখুৰী দেখিবলৈ ঢেকীয়াপুখুৰী বা সোণালী বান্ধৰ হলবন এইবিলাক বিভিন্ন ধৰণৰ পোৱা যায়। আৰু ইয়াত বিভিন্ন ধৰণৰ অৰ্কিডৰ বাবে বিখ্যাত, এইটো ইম্পৰ্টেণ্ট হয়। তাৰপিছত নেক্সট আহিলে চক্ৰশিলা অভয়াৰণ্য। চক্ৰশিলা অভয়াৰণ্য অসমৰ ধুবুৰী আৰু কোকৰাঝাৰ জিলাত অৱস্থিত। 1966 চনত ইয়াক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হয়। তাৰপিছত 1994ৰ 14 জুলাইত ইয়াক অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। তাৰপিছত সোণালী বান্দৰৰ বাবে প্ৰসিদ্ধ চক্ৰশিলা অভয়াৰণ্য, মানে এই অভয়াৰণ্যখন সোণালী বান্দৰৰ কাৰণে বিখ্যাত। তাত কি কয়, বিভিন্ন প্ৰকাৰৰ স্তন্যপ্ৰাণী জীৱ, তাৰপিছত বিভিন্ন প্ৰকাৰৰ উদ্ভিদ আৰু বিভিন্ন প্ৰকাৰৰ 200-250 বিধৰো অধিক প্ৰজাতিৰ পক্ষী আৰু 40 প্ৰকাৰৰ পক্ষীলা পোৱা যায়। তাৰপিছত নেক্সট আহিলে আমাৰ হুলুংপাৰা গিবন অভয়াৰণ্য। এইখন আছে যোৰহাটত। গিবন অভয়াৰণ্য বুলি কোৱা হয় বা হুলুংপাৰা গিবন অভয়াৰণ্য বুলি কোৱা এইখন যথেষ্ট ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াৰ পৰা প্ৰশ্ন আহে। এইখন আমাৰ যোৰহাটত আছে আৰু এইখন অভয়াৰণ্য হিচাপে স্বীকৃতি লাভ কৰিছিলে 1997ৰ 30 জুলাইত। তাৰপিছত ইয়াত বিশেষকৈ যিটো আমাৰ একমাত্ৰ গিবন হলৌ বান্দৰ এই অভয়াৰণ্যখনত পোৱা যায়। তাৰপিছত উত্তৰ পূব ভাৰতৰ একমাত্ৰ নিশাচৰ প্ৰাইভেট লাজুকী বান্দৰ এই অভয়াৰণ্যখনত পোৱা যায়। আৰু অসমৰ যি আমাৰ জাতীয় বৃক্ষ আছে হুলুক, এই গছবিধ বিশেষকৈ ইয়াত পোৱা যায়। তাৰপিছত নেক্সট 5 নম্বৰত আহিলে আমাৰ পানীদিহিং অভয়াৰণ্য। পানীদিহিং অভয়াৰণ্যখন শিৱসাগৰ জিলাত আছে। এখন 1996ত অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হয়। তাৰপিছত 1999ত ইয়াক পক্ষী উদ্যান হিচাপে স্বীকৃতি দিয়া হয়। এইটো ইম্পৰ্টেণ্ট, মানে পক্ষী উদ্যানৰ ভিতৰত আমি এখন প্ৰথমখন পাইছোঁ পক্ষী উদ্যান। এইখন প্ৰথমখন নহয় বাৰু, মানে আমি যিখিনি লিষ্ট চাইছোঁ তাৰে ভিতৰত এখন পক্ষী উদ্যান পালোঁ। পক্ষী উদ্যান দুখন আছে, এখন হ'ল এখন পানীদিহিং আৰু এখন আমি পিছত পাম বাৰু। ইয়াত বিভিন্ন ধৰণৰ পৰিভ্ৰমী চৰাই বা স্থানীয় চৰাই ইয়াত পোৱা যায়। তাৰপিছত নেক্সট আহিলে আমাৰ নামবৰ অভয়াৰণ্য। নামবৰ অভয়াৰণ্য অসমৰ গোলাঘাট আৰু কাৰ্বি আংলং জিলাত আছে আৰু 2000 চনৰ 27 জুলাইত ইয়াক অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে। তাৰপিছত সোণাৰুপাই অভয়াৰণ্য। সোণাৰুপাই অভয়াৰণ্যখন আছে শোণিতপুৰ জিলাত আৰু ইয়াখনক 1998ত অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে। তাৰপিছত আহিলে লাওখোৱা অভয়াৰণ্য। লাওখোৱা অভয়াৰণ্য অসমৰ নগাঁও জিলাত অৱস্থিত আৰু ইয়াক 1972ত ইয়াক অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। তাৰপিছত আহিলে বৰদৌদি অভয়াৰণ্য। বৰদৌদি অভয়াৰণ্যখন অসমৰ ওদালগুৰি জিলা আৰু বাক্সা জিলাত আছে আৰু এইখন 1980চনৰ 22 অক্টোবৰত ৰাষ্ট্ৰীয় অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। আৰু ইয়াৰ আগতে ইয়াক 1942ত সংৰক্ষিত বনাঞ্চল হিচাপে ইয়াক স্বীকৃতি প্ৰদান কৰা হৈছিলে। তাৰপিছত আহিলে আমাৰ ভেৰজান বৰাজান পদুমণি অভয়াৰণ্য। এইখন তিনিচুকীয়া জিলাত অৱস্থিত। ইয়াত বিভিন্ন ধৰণৰ পৰিভ্ৰমী চৰাই বাবে বিখ্যাত। তাৰপিছত আহিলে বুঢ়া চাপৰি অভয়াৰণ্য। বুঢ়া চাপৰি অভয়াৰণ্য অসমৰ শোণিতপুৰ জিলাত অৱস্থিত। 1995ত ইয়াক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হৈছে। তাৰ আগতে 1974ত ইয়াক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হয়। তাৰপিছত নেক্সট আহিলে পূব কাৰ্বি আংলং অভয়াৰণ্য। এখন আমি নামটোতে গম পাইছোঁ, এখন কাৰ্বি আংলঙত আছে। তাৰপিছত এখন 2000 চনত অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল। তাৰপিছত নেক্সট আহিলে আমচুং অভয়াৰণ্য। আমচুং অভয়াৰণ্য কামৰূপ জিলাত আছে। ইয়াত এইখনক 2004 চনৰ 19 জুনত ইয়াক বন্যপ্ৰাণী হিচাপে অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিলে। তাৰপিছত নেক্সট আহিলে বৰাইল অভয়াৰণ্য। বৰাইল অভয়াৰণ্যখন কাছাৰ জিলাত আছে। 2004 চনত ইয়াক অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে। তাৰপিছত নেক্সট আহিলে আমাৰ নামবৰ ডেগৰুং অভয়াৰণ্য। এইখন আছে আমাৰ গোলাঘাট জিলাত অৱস্থিত।
এই মনোৰঞ্জনক 2030 চনৰ অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিলে। তাৰপিছত মাৰাত লিগ্ৰী অভয়াৰণ্য, এই অভয়াৰণ্যখন কাৰ্বি আংলং জিলাত আছে আৰু ইয়াক 2030 চনৰ 17 এপ্ৰিলত অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিলে। তাৰপিছত নেক্সট আমাৰ শেষৰখন হৈছে দীপৰ বিল অভয়াৰণ্য। দীপৰ বিল অভয়াৰণ্যখন হ'ল আমি যে কৈছিলোঁ যে পক্ষী অভয়াৰণ্য, এইখনো পক্ষী অভয়াৰণ্য, দীপৰ বিল পক্ষী অভয়াৰণ্য কামৰূপ মহানগৰ জিলাত অৱস্থিত। ইয়াত থকা জলাশয়সমূহত বিভিন্ন ধৰণৰ বনৰীয়া পক্ষীৰ বাবে এই বিশেষকৈ এইখন বিখ্যাত। তাৰপিছত দীপৰ বিলক 2002 চনত উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ ৰামচৰ অঞ্চল হিচাপে ঘোষণা কৰা হয়। এইটো ইম্পৰ্টেণ্ট হয়, একমাত্ৰ ৰামচৰ অঞ্চল হিচাপে কোনখন অভয়াৰণ্য ঘোষণা কৰা হয় দীপৰ বিলক 2000 চনত। তাৰপিছত নেক্সট আমি আৰু এটা পালোঁ যে পক্ষী অভয়াৰণ্য দীপৰ বিল হয়। তো এইখিনি আছিলে, এইখিনিৰ পৰাই আমাৰ আহিবলগীয়া প্ৰশ্নখিনি, মানে যিখিনি ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্য যিমানখিনি ইম্পৰ্টেণ্ট আছিলে আমি গোটেইখিনি এই ভিডিঅ'টো যিখিনি মানে মেইন মেইন আছিলে সেইখিনি আমি ইয়াত আলোচনা কৰিলোঁ। ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো যদি প্ৰথমবাৰ হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।